নমস্কাৰ সকলোকে আৰু বলক আজি বনাও ফ্ৰাইড ৰাইচ ঘৰতে থাকি যোৱা মানে আগদিনা থাকি যোৱা ভাতেৰে ফ্ৰাইড ৰাইচ ৰেডি কৰোঁ আজি আৰু এইফালে মই বস্তুখিনি ৰেডি কৰি ল'লোঁ বিট গাজৰ পিঁয়াজ কবি অলপ আৰু দুফুটা নহৰু আৰু এতিয়া ধুনীয়াকৈ পেনখন পাতি দিলোঁ গেছত আৰু তাৰ পাছত মই দি দিলোঁ এয়া অলপ বাটাৰ মই আধা চামুচমান দিছোঁ দেই কাৰণ এতিয়া মই ফাৰ্ষ্টতে বনাই ল'ম এগটো মানে এগ ফ্ৰাইড ৰাইচ বনাম সেইকাৰণে এগটো ধুনীয়াকৈ এনেদৰে ভাঙি পেলাই পেনত দি দিলোঁ আৰু এগটোৰ ওপৰত এতিয়া দি দিছোঁ অকণমান নিমখ সোৱাদমতে আৰু এইমতে দি ধুনীয়াকৈ মই ফ্ৰাই কৰি ল'ম এতিয়া আৰু অলপমান এনেদৰে ভাঙি দিম কাৰণ ফ্ৰাইড ৰাইচৰ লগতহে দিম সেইকাৰণে অলপমান এনেদৰে ভাঙি দিলে খায়ো ভাল লাগে আৰু এই হৈ গ'ল আমাৰ ৰেডি এতিয়া মই নমাই ল'ম পেনৰ পৰা আৰু তাৰ পাছত মই পেনখনত পুনৰ এক চামুচ মই এতিয়া বাটাৰ দি দিছোঁ দেই আৰু বাটাৰত বনালে ফ্ৰাইড ৰাইচটো খাই বহুত টেষ্টি লাগে আপোনালোকে যদি নাই খোৱা এবাৰ খাই চাবচোন আৰু এয়া দি দিলোঁ মই কাটি থোৱা নহৰু দুফুটা আৰু নহৰু আৰু বাটাৰ কম্বিনেশ্যন আপোনালোকে এবাৰ খাই চালেহে গম পাব দেই আৰু এয়া দি দিছোঁ মই কাটি ৰখা পিঁয়াজখিনি আৰু পিঁয়াজখিনিৰ পাছতে মই দি দিছোঁ অলপ কাজু আৰু আপোনালোকে মন কৰিলে বেলেগ ড্ৰাই ফ্ৰুটছো ব্যৱহাৰ কৰিব পাৰিব বা নকৰিলেও কোনো কথা নাই আৰু এয়া দি দিলোঁ মই কাটি ৰখা গাজৰ দি দিয়াৰ পিছত এয়া বিটখিনি দি দিছোঁ আৰু এনেদৰে খালে খায়ো ভাল লাগে আৰু হেল্ডিও হয় চাবচোন চব্জিও খোৱা হয় আৰু প্ৰয়োজন মতে দি দিলোঁ মই অকণমান নিমখ আৰু বিট আৰু গাজৰখিনি অকণমান ফ্ৰাই হোৱালৈকে মই অলপ দেৰি ভাজি থাকিম দেই আৰু তাৰ মাজতে দি দিছোঁ মই এয়া এক চামুচ টমেট' কেটচাপ আৰু তাৰ পাছতে দি দিছোঁ চেজৱান চচ আৰু দি দিছোঁ অলপমান চয়া চচ আৰু চয়া চচ দিলে আৰু কালাৰটো ধুনীয়া আহে যে সেইকাৰণে অকণমান দিছোঁ দেই আৰু তাৰ পাছতে এতিয়া ভাজি মই অকণমান সময় ভাজিলোঁ তাৰ পাছতে দি দিম এতিয়া কাটি ৰখা কবিখিনি দেৰিকৈ দিছোঁ মানে নহ'লে কবিটো বেছি সিজি গ'লেও খাই ভাল নালাগে যে সেইকাৰণে মই কবিখিনি দি ধুনীয়াকৈ মিক্স কৰি ল'লোঁ দেই আৰু এতিয়া ইয়াতে এড কৰি দিম মই কালি ৰৈ যোৱা ভাতখিনি এইখিনি আছিলে জহা চাউলৰ ভাত সেইকাৰণে ফ্ৰাইড ৰাইচ খাই ভাল লাগিব বুলি ভাবিলোঁ এনেদৰে আজি জুতি লোৱা যাওক আৰু আপোনালোকে নৰ্মেল ভাতো ইউজ কৰিব পাৰিব আৰু এইফালে দি দিলোঁ মই এতিয়া অকণমান জালুকৰ গুড়ি আৰু জালুকৰ গুড়ি দি দিলে খাবলৈ সোৱাদটো ভাল লাগে হয় নাই বাৰু ক'বচোন আৰু এনেদৰে ধুনীয়াকৈ এতিয়া মিক্স কৰি থাকিম অলপ সময় কাৰণ অলপ টাইম ভাজিব লাগিব নহ'লে ভাতখিনি ভালকৈ নাভাজিলেতো খাই ভাল নালাগিব আৰু এই ৰেডি হৈ গ'ল আৰু তাৰ পাছতে মই দি দিলোঁ ফ্ৰাই কৰি ৰখা এগখিনি আৰু এতিয়া হৈ গ'ল এগ ফ্ৰাইড ৰাইচ ৰেডি আৰু এতিয়া খোৱাহে কথা আৰু আপোনালোকে মন কৰিলে ইয়াতে অলপ শুকান জলকীয়াও দি দিব পাৰিব যিসকলে জ্বলাই খাই ভাল পায় আৰু এইফালে মোৰ আজি প্লেটো ৰেডি হৈ গ'ল আৰু কালাৰটো দেখিছেনে বাৰু কিমান ধুনীয়া আহিছে হয়নে বাৰু ক'ব